পৰিচয় লাহেকৈ ছাৰ মোৰ নামটো হৈছে পাৰো সেইকাৰণে ৰাখিলে আমাক এনেকুৱা কেণ্ডিডেটৰ প্ৰয়োজন হৈ আছিলে বাৰু তুমিতো জানা এইটো বেলেগ ধৰণে বাছনি কৰা হৈছে মানে ইণ্টাৰভিউটো অকণমান বেলেগ পুলিচৰ চাকৰিৰ বাবে

মানু হয় তার অহম প্রথম জন পুলিশ মানু না থাকি গৰু আছে নে বুলি ভাবিছ নেকি আপুনি পায় মানুহ বুলি কিন্তু কি হে মই কথা এটা কবলৈ না কুৱা ইনটাৰভিউ প্ৰশ্ন উঠিলে আপোনালোক অধঃপতনলৈ যাবো পুলিছৰ কাম কি পুলিছৰ কাম হৈছে চૂર ধৰা কেছ কৰা সমাধান দিয়া শিক্ষা দিছে <laughs> <laughs> অনুভৱ হৈছে <offered> <shod my |ms|>

ঠিক আছে ঠিক আছে দিয়া প্ৰথম শেষ হৈছে প্ৰথমটো প্ৰশ্ন তুমি কি কি ভাষা ক'বলৈ জানা মই অসমীয়া ভাষাটো ক'বলৈ জানো অসমত আছো যেতিয়া অসমীয়া ভাষাই শিকিম বেলেগ ভাষা নিশিকো জয় অসম আচা

পাৰিম মই যদি পুলিচৰ চাকৰি নেপালে তেনে হলে কেনে কয় প্ৰমাণ দিম অ হেতু নহয় নহয় অবশ্যে ঠিক আছে ঠিক আছে দিয়া দুটা ৰাউণ্ড কমপ্লিট হৈছে তিনি নম্বৰ ৰাউণ্ডৰ প্ৰথমটো প্ৰশ্ন ওকে ছাৰ ধৰি লৈছো তুমি ইনস্পেক্টৰ চাকৰি পাই গলা তোমাৰ তলৰ ষ্টাফবিলাকে চুৰ এটা ধৰি আনিলে

সমাধান দিব পাৰিছে ইয়াক চিলেকশ্যনটো কৰিয়ে দিওঁ নেকি ৰ ৰ ৰ আৰু এটা ষ্টেপ ফ'ল' কৰোঁ ঠিক আছে ঠিক আছে তিনি নম্বৰ ৰাউণ্ড কমপ্লিট হৈছে এতিয়া একেবাৰে ফাইনেল ৰাউণ্ড চাৰি নম্বৰ ৰাউণ্ডত আমি প্ৰৱেশ কৰিছো হ'ব ছাৰ খাবধান কিন্তু ফাইনাল ৰাউণ্ড ধৰি লৈছো তুমি পুলিচৰ চাকৰি পাই গলা বেলাগে তোমাক ঘোচ দিব লৈছে যিকোনো কামৰ কাৰণে তুমি এতিয়া ঘোচ লবা নে নোলোৱা তুমি বেলেগৰ পৰা পইচা খাবা নে নোখোৱা ঘোচ ল'ম বুলি কৈছা তোমাক কেনেকৈ চিলেকশ্যন কৰিম আৰু এটা কথা স্যার আপুনি মন কৰিছে নে অসমৰ প্ৰায় বিলাক পুলিছে ঘুষ লৈ কাম কৰে মই হিহটা ডৰাই পুলিছম হিহটা ললে তো মই লবাই লাগিব মিছা মিছি বটনাম তো ৰাইজৰ পৰা হুনিব নোৱাৰো না গটিকে প্ৰথমতে বেলাক পুলিছে যি ঘুষ লয় হে বিলাক নাই কি কৰিব লাগে তেতিয়া মই নলও ওকে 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 সাই নম্বৰ ৰাউণ্ড অৰ্থাৎ ফাইনাল ৰাউণ্ড কমপ্লিট এতিয়া তোমাক মই ৰিজাল্টৰ কথা কম অহ ৰিজাল্ট বাকি হয় স্যার চিন্তা করার কোনো প্রয়োজন নাই প্রথম রাউন্ডত গম পালো যে তুমি মিছা কথা নুকোয়া হোসা কথা কুয়া আর এজন পুলিশৰ বাবে এটো আক বেছি ভাল লৈখন গটিকা প্ৰথম রাউন্ডত তুমি selecstion হৈছা হে থ্যাংক ইউ স্যার welcom welcom দ্বিতীয় রাউন্ডত তুমি traffic police হৈ ভাল কিছুমান বুদ্ধি উলিয়াইছা বুদ্ধিয়া তুমি কাম কৰিছা যে কোন কাম সহজতে কৰিব পাৰিবা বুলি আশা কৰিলু তাৰ বাবেও তুমি selecstion হৈছা থ্যাংক ইউ স্যার আৰু একেদৰে তিনি চাৰি নম্বৰ ৰাউণ্ডতো ভাল সমস্যাৰ সমাধান উলিয়াইছা সহজতে গুলি ফুটাই তুমি চোৰজনৰ আচল কথা উলিয়াইছা আৰু চাৰি নম্বৰ ৰাউণ্ডত তুমি ভাল কথা এটা ক'লা যে বেলেগে ঘোচ লোৱা কামটো নাইকিয়া কৰিব লাগে ইউ আৰ অল নাইট গতিকে তুমি চাকৰিৰ বাবে